নমস্কাৰ GEI ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অৰ্থনীতিৰ কেইটামান গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কত। প্ৰথমটো হ'ল FDI। FDI মানে হ'ল হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স, অৰ্থাৎ মানৱ উন্নয়ন সূচক। এই মানৱ উন্নয়ন সূচকৰ ধাৰণাটো প্ৰথম আনিছিলে পাকিস্তানী অৰ্থনীতিবিদ মেহবুব উল হকে। ধাৰণাটো প্ৰথম গ্ৰহণ কৰিছিল ইউনাইটেড নেশ্যন অৱ ডেভেলপমেণ্ট প্ৰগ্ৰেমে 1990 চনত। 1990 চনৰ পাছৰ পৰাই FDI গণনা কৰা হয়। বৰ্তমান অৱস্থাত ভাৰতৰ ৰেংক হ'ল 134। FDI কেনেকৈ গণনা কৰা হয়? FDI গণনা কৰাৰ দুটা পদ্ধতি আছে। FDI LEI মানে লাইফ এক্সপেক্টেঞ্চি ইণ্ডেক্স, জীৱন প্ৰত্যাশা সূচক। এই জীৱন প্ৰত্যাশা সূচক নিৰ্ণয় কৰাৰো এটা পদ্ধতি আছে। জীৱন প্ৰত্যাশা সূচকৰ জৰিয়তে জানিব পাৰি বিশেষকৈ এজন ব্যক্তি জন্মৰ পাছত তেওঁ কিমান দিন জীয়াই থকাৰ সম্ভাৱনা আছে এই সম্পৰ্কত। সেই সম্পৰ্কত চোৱাৰো এটা নিৰ্দিষ্ট ফৰ্মুলা আছে, সেই সম্পৰ্কত আজি আমি আলোচনা নকৰোঁ। নেক্সট আহিলে এডুকেশ্যনেল এটেইনমেণ্ট ৰেচিঅ', শৈক্ষিক অৰ্হতা সূচক। শৈক্ষিক অৰ্হতা সূচক উলিয়াবলৈ যাওঁতে ইয়াত আকৌ দুটা কম্পনেণ্ট ব্যৱহাৰ কৰা হয়। সেই দুটা হ'ল ALI অৰ্থাৎ এডাল্ট লিটাৰেচি ৰেট মানে প্ৰাপ্তবয়স্কৰ সাক্ষৰতাৰ সূচক, আৰু নেক্সটটো হ'ল CERI অৰ্থাৎ কম্বাইণ্ড এনৰলমেণ্ট ৰেচিঅ', প্ৰাথমিক, উচ্চতৰ আৰু উচ্চ শিক্ষাৰ যৌথ নামভৰ্তিকৰণৰ অনুপাত সূচক। সেই দুটাও সূচক বেলেগ বেলেগকৈ উলিয়াই লোৱা হয়। নেক্সট আহিলে এডজাষ্টেড ৰিয়েল পাৰ কেপিটা ইনকাম ইণ্ডেক্স, সমযোজিত প্ৰকৃত জনমূৰি আয় সূচক। এই তিনিওটা সূচক বেলেগে বেলেগে উলিয়াই লৈ পেলাই সেই তিনিওটা সূচকৰ যোগফলক 3ৰে ডিভাইড কৰিব লাগে, তেতিয়া FDI পোৱা যায়। নেক্সট 2010ত UNDPয়ে এটা নতুন ফৰ্মুলা গ্ৰহণ কৰে, FDI গণনা কৰাৰ এটা নতুন ফৰ্মুলা গ্ৰহণ কৰে। সেই নতুন ফৰ্মুলাটো হ'ল FDI √LEI ইনটু EI ইনটু II। এতিয়া LEI মানে হ'ল লাইফ এক্সপেক্টেঞ্চি ইণ্ডেক্স অৰ্থাৎ জীৱন প্ৰত্যাশা সূচক, আৰু EI হ'ল এডুকেশ্যনেল ইণ্ডেক্স, আৰু II হ'ল ইনকাম ইণ্ডেক্স। এই তিনিওটা পূৰণ কৰি ৰুট উলিয়াই হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স উলিয়াব পাৰি। এইটো 2010 চনত এই ফৰ্মুলাটো গ্ৰহণ কৰা হয়। বৰ্তমান অৱস্থাত FDI গণনা কৰোঁতে এই নতুন ফৰ্মুলাটো গ্ৰহণ কৰা হয়। নেক্সট আহিলে PQLI। PQLI হ'ল ফিজিকেল কোৱালিটি লাইফ ইণ্ডেক্স। এই ধাৰণাটো 1970 চনত গ্ৰহণ কৰা হয়। ফিজিকেল কোৱালিটি লাইফ ইণ্ডেক্স বস্তুগত গুণমান জীৱন সূচক। এইটো 1970ত গ্ৰহণ কৰা হয়, আৰু বৰ্তমান অৱস্থাত PQLI ক্ষেত্ৰত ভাৰতৰ স্থান হৈছে বিশ্বৰ ভিতৰত 117। নেক্সট আহিলে GDI হ'ল জেণ্ডাৰ ৰিলেটেড ডেভেলপমেণ্ট ইণ্ডেক্স। লিংগভিত্তিক উন্নয়ন সূচকৰ ধাৰণাটো 1995ত UNDPয়ে গ্ৰহণ কৰিছিল। বৰ্তমান অৱস্থাত ভাৰতৰ ৰেংক হ'ল বিশ্বৰ ভিতৰত 113। নেক্সট আহিলে GEM জেণ্ডাৰ এম্পাৱাৰমেণ্ট মেজাৰ। জেণ্ডাৰ এম্পাৱাৰমেণ্ট মেজাৰ অৰ্থাৎ লিংগ ক্ষমতা প্ৰদান পৰিমাপ। লিংগ ক্ষমতা প্ৰদান পৰিমাপ এই যিটো পৰিমাপক এইটো 1995ত গ্ৰহণ কৰা হৈছিল, আৰু GEMৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰত ভাৰতৰ স্থান বৰ্তমান 108। নেক্সট আহিলে HPI মানে হিউমেন পভাৰ্টি ইণ্ডেক্স। হিউমেন পভাৰ্টি ইণ্ডেক্স অৰ্থাৎ মানৱ দৰিদ্ৰতাৰ সূচক। মানৱ দৰিদ্ৰতাৰ সূচকৰ ক্ষেত্ৰত ভাৰতৰ বৰ্তমান স্থান 121। HCRটো আকৌ হেড কাউণ্ট ৰেচিঅ'। এই হেড কাউণ্ট ৰেচিঅ' পভাৰ্টি মানে দৰিদ্ৰতা পৰিমাপ কৰা এটা পদ্ধতি হয়, যিটোক মাথা গণনা পদ্ধতি বা ব্যক্তি গণনা পদ্ধতি বুলি কোৱা হয়। দৰিদ্ৰতা পৰিমাপ কৰাৰ এইটো প্ৰথম পদ্ধতি হয়, HCR হেড কাউণ্ট ৰেচিঅ'। নেক্সট আহিলে PGI হ'ল পভাৰ্টি গেপ ইণ্ডেক্স অৰ্থাৎ দৰিদ্ৰতা অৱকাশ সূচক। এই দৰিদ্ৰতা অৱকাশ সূচকৰ ধাৰণাটো অমাৰ্ত্য সেনে আগবঢ়াইছিল। অমাৰ্ত্য সেন হ'ল ভাৰতবৰ্ষৰ প্ৰথম আৰু একমাত্ৰ অৰ্থনীতিবিদ যি ইতিমধ্যে নোবেল বঁটা পাবলৈ সক্ষম হৈছে। নেক্সট আহিলে MPI হ'ল মাল্টি ডাইমেনশ্যনেল পভাৰ্টি ইণ্ডেক্স, বহুবিমীয় দৰিদ্ৰতা সূচক। এই বহুবিমীয় দৰিদ্ৰতা সূচকৰ ধাৰণাটো 2010 চনত গ্ৰহণ কৰা হৈছিলে। ইয়াত বিশেষকৈ 3টা কম্পনেণ্ট চোৱা হয়, সেইকেইটা হ'ল হেল্থ,
এডুকেশ্যন ষ্টেণ্ডাৰ্ড অফ লিভিং অৰ্থাৎ স্বাস্থ্য শিক্ষা আৰু জীৱন ধাৰণৰ মানদণ্ড এই তিনিওটাৰ ওপৰত ভিত্তি কৰি পেলাই MPI গণনা কৰা হয়। এতিয়া এই পদ্ধতিৰে MPI গণনা কৰোঁতে বৰ্তমান ভাৰতৰ স্থান বিশ্বৰ ভিতৰত 66। নেক্সট আহিলে SDI মানে হ'ল ছাষ্টেইনেবল ডেভেলপমেণ্ট ইণ্ডেক্স অৰ্থাৎ বহনক্ষম উন্নয়ন সূচক। এই বহনক্ষম উন্নয়ন সূচকৰ ক্ষেত্ৰত বৰ্তমান ভাৰতবৰ্ষৰ স্থান হ'ল 109। বহনক্ষম উন্নয়নৰ ধাৰণাটো প্ৰথমতে 1987ত আনিছিলে UNDP-য়ে ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট প্ৰগ্ৰেমে। আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়ালোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।